মনপুতি কোনো কাম করিলে সেই কামত সফল হবই আর সেই কথাকে প্রমাণ করেছে লক্ষিমপুরের কেগরাকিমান ব্যক্তিয়ে তেওঁলোকে লক্ষিমপুর চহৰত আৰম্ভ কৰিছে ব্যৱসায় আৰু সেই ব্যৱসায়ৰে তেওঁলোক আজি স্বাৱলম্বী তাৰে এক প্ৰতিবেদন লৈ আহিছে আমাৰ লক্ষিমপুরের সংবাদদাতা হাসিনুৰ আলমে একালত ঘৰ সংসাৰ চলোৱাৰ চিন্তাত হতাশ হৈ পৰা একাংশ লোকৰ মুখত আজি হাঁহি বিৰিঙিছে ছাত্র সংগঠনত সুদীর্ঘ কাল থকার পিছতো একাংশ যুবকে কিন্তু স্বাবলম্বিতার ক্ষেত্র হতাশ হয়ে পড়েছিল কিন্তু সেই সকল লোকও আজি আজির তারিখত খুব সুন্দরক স্বাবলম্বী হয়েছে পিছে কেনেকলকে আজি এই স্বাবলম্বিতার নিদর্শন দাঙি ধরবর কারণে সক্ষম হয়েছে আহক আমি লক্ষিমপুরের একাংশ লোকর কাখলে যার কারণে চেষ্টা করি হোটেলের ব্যবসায় নিজকে স্বাবলম্বী করে তুলিছে ইনু বেগমে এইগৰাকী ইনু বেগম ইনু বেগম নামৰ এই মহিলাগৰাকীয়ে বন্ধন বেংকৰ পৰা ঋণ লৈ লক্ষিমপুৰ চহৰত গঢ়ি তোলা এই হোটেলখনেৰে নিজৰ পৰিয়াল সুন্দৰভাৱে পোহপাল দিছে দৰিদ্ৰতাক জীৱন বাটৰ হেঙাৰ হ'ব নিদি নিজেই স্বাৱলম্বী হোৱাৰ পথ নিৰ্মাণ কৰিছে ইনুৱে মই আহি উপস্থিত হৈছোঁ লক্ষিমপুৰৰ মৈদমীয়াত আৰু মৈদমীয়াত এগৰাকী মহিলাই স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিবৰ কাৰণে সক্ষম হৈছে আৰু তেখেতে বন্ধনৰ জৰিয়তে নিজৰ ঘৰ চলোৱাৰ লগতে সুন্দৰকৈ নিজৰ ব্যৱসায় আগবঢ়াই লৈ গৈছে আপোনাৰ কাষলৈ আহিছোঁ এইখন আপোনাৰেই হোটেল হয় এইখন কেতিয়া আৰম্ভ কৰিলে এইখন আপোনাৰ এতিয়া 1,00,000-2,00,000 যে ল'লোঁ লোৱাৰ পাছত এই হোটেলখন আজি 2 মাহমান হৈছে প্ৰথম কিমান টকা আৰম্ভ কৰিছে 25,000 লৈছিলোঁ মোৰ এখন আৰু এখন মানে গাঁৱৰ ভিতৰত দোকান আছিল বন্ধন বেংকৰ পৰা বহুত উপকাৰ হৈছে আৰু বন্ধন বেংক নোহোৱা হয় আমাৰ দৰিদ্ৰ লোকসকল বহুত মানে বিপদত পৰিবলগীয়া হ'লহেঁতেন বিশেষকৈ মাইকী মানুহখিনিয়ে ৰাজু কিশোৰ ভূঞাৰ 99 ষ্ট'ৰ লক্ষিমপুৰৰ এক উল্লেখযোগ্য প্ৰতিষ্ঠান ৰাজু কিশোৰ ভূঞা নামৰ এইজন যুৱকে বন্ধন বেংকৰ পৰা ঋণ লোৱাৰ লগতে নিজৰ পুঁজি বিনিয়োগ কৰি এই দোকানখনেৰে স্বাৱলম্বী হৈছে এইখন হৈছে 99 ষ্ট'ৰ অৰ্থাৎ ইয়াত 99 টকাত সকলো ধৰণৰ যি বস্তু সামগ্ৰী সেইসমূহ ক্ৰয় কৰিব পাৰে আৰু এই 99 ষ্ট'ৰখনো আৰম্ভ কৰিছে বন্ধনৰ যি লোন বা বন্ধনৰ পৰা ঋণ লৈ পেলাই এই দোকানখন আৰম্ভ কৰিছে কেনেকৈ আৰম্ভ কৰিলে দোকান দোকানখন আৰম্ভ কৰা হ'ল আজি 1.5 বছৰ বেছিয়ে হৈছে তো প্ৰথম অৱস্থাততো আমি নিজৰ পুঁজি ব্যৱহাৰ কৰিয়ে আমি দোকানখন আৰম্ভণি কৰিছিলোঁ পিছত দেখিলোঁ দোকানখন আৰু অলপ বঢ়াব লাগে ব্যৱসায়টো আৰু যথেষ্টখিনি লাভৱান যেতিয়া তো ভাবিলোঁ বন্ধন বেংকৰ লগত আমি সম্পৰ্ক কৰিলোঁ বন্ধন বেংকৰ লগত সম্পৰ্ক কৰাৰ পিছত তেওঁলোকে আমাক লোন হিচাপে সাহাৰ্য দিলে সেইখিনি পোৱাৰ পিছত তাৰপৰা আমি দোকানৰ বস্তুখিনি ভৰাই এতিয়া বন্ধন বেংকে যিমানখিনি আমাক সহায় কৰিলে তাৰপৰা আমি যথেষ্টখিনি লাভৱান হৈ আছোঁ বন্ধন বেংকৰ পৰা লোৱা হৈছিলে আপোনাৰ 1.5 লাখ টকা আৰু নিজৰ পুঁজিও যথেষ্টখিনি ব্যৱহাৰ কৰা হৈছে সেইখিনি কৰি মেলি এইখিনি বৰ্তমান এইখিনি ব্যৱসায় চলাই আছোঁ কাৰণ আমি যিকোনো প্ৰতিষ্ঠানত কাকো পইচা বিচাৰিলেতো কোনো মানুহে নিদিয়ে বন্ধন বেংকৰ থ্ৰুদি আমি যথেষ্টখিনি মানে বেংকে আমাক সহায় কৰে সেই কথাটো আমি এতিয়া বৰ্তমান উপলব্ধি কৰিছোঁ গেলামালৰ দোকানী নাছিৰুদ্দিন আহমেদ আজি স্বাৱলম্বী এইজন প্ৰাক্তন ছাত্ৰনেতা নাছিৰুদ্দিন আহমেদে চৰকাৰী চাকৰিৰ প্ৰতি ৰৈ নাথাকি নিজৰ কৰ্ম দক্ষতাৰে ব্যৱসায় আৰম্ভ কৰি আজি তেওঁ সফল 2016 চনৰ পৰা বন্ধন বেংকৰ পৰা লোন লৈ যথেষ্ট পৰিমাণে উপকৃত হৈছে লক্ষিমপুৰ নগৰৰ এগৰাকী যুৱক আৰু সেইগৰাকী যুৱকে আৰম্ভ কৰিছিল এখন গেলামালৰ দোকান আৰু বন্ধন বেংকৰ পৰা লোন লৈ যথেষ্ট উপকৃত হৈছে হয় মই 2016 চনৰ পৰাই মাইক্ৰ' ফাইনেন্সৰ লগত জড়িত আছিলোঁ বন্ধনৰ আৰু তেখেতৰ প্ৰথম পৰ্যায়ত মোক 50,000 টকা দিছিলে তাৰপাছত মই অলপ অলপকৈ মাল ভৰাই তাৰপাছত এতিয়া মই 1.5 লাখ পৰ্যন্ত বজাৰ লোন পাবলৈ সক্ষম হৈছোঁ আৰু মই উপকৃত কাৰণ কেলৈ মই বেংকত পইচা দিব যাব নালাগে তেখেতসকলে আহি মোৰ দোকানৰ পৰা তেওঁলোকৰ যিটো সাপ্তাহিক মানে ইনষ্টলমেণ্ট সেইটো তেওঁলোকে মোৰ দোকানৰ পৰা লৈ যায় সেইটো কাৰণে মোৰ বহুত সুবিধা মই দোকানত অকলশৰীয়া বৰ্তমান এজন কৰ্মচাৰী ৰাখিছোঁ আৰু মই অকলশৰীয়াকেই দোকানখন ইমান দিনে পৰিচালিত কৰিছিলোঁ আৰু মই বন্ধন বেংকৰ পৰা বহুত সুখী আৰু মই যেতিয়াই বিচাৰোঁ তেওঁলোকে মোক লোন দিয়ে এইদৰে পৰিয়াল চলাবলৈ হতাশ হৈ পৰা একাংশ লোকৰ মুখত আজি বিৰিঙিছে হাঁহি
বন্ধন ব্যাংকৰ পৰা ঋণ লৈ স্বাৱলম্বী হৈছে লক্ষীমপুৰৰ বহু লোক। জীৱিকা বিচাৰি হতাশ হৈ পৰা বহু লোকৰ কাষত থিয় দিছে বন্ধন বেংকে। লক্ষীমপুৰৰ বন্ধন বেংকৰ 2 নং শাখাৰ পৰা ঋণ লৈ এইসকল লোকে সুন্দৰভাৱে আগবঢ়াই লৈছে তেওঁলোকৰ ব্যৱসায়। লক্ষীমপুৰৰ পৰা হাছিনুৰ আলমৰ ৰিপৰ্ট, অসম লাইভ 24।